মই 11 12 টো ডিসি পড়িছিল কারণ মো মায়া মায়া মানে হুরুপা শিকাইছিল যে যত তোমার ইজ্জত নাই যত তোমাক সম্মান নকৰে তালে তুমি কিতিয়াও ঘুরি না যাবা এটো কারণে মোক মোক জোয়া নাছিল মো কলেজ মো সম্মানই নাছিল মো ইজ্জতই নাছিল কারণ মই কলেজ হয় নাছিল কারণ মই ডিসি পড়িছিল হ্যালো গাইজ গুড আফটারনুন কি খবর আপনার আশা করো সকলে খবর খাতি ভাল হবে আপনার আশীর্বাদ মোট খবর খাতি একদম মেই বেয়া কোথাও থাকে বেয়া হওয়া সেই লিমিটটা মানে ক্রস করে দিল এটা এই মাত্র গা ধুয়ে আছো এই কারণে চুলি তুলব তিতি আছে বেয়া চা নাপাব আর নেক্সট কথাটা হয়ে গেল যে মোর ইরেগুলার কারণে মোক না কমেডি চ্যানেল না ভিডিও আইছে না ব্লগ চ্যানেল ভিডিও আইছে কি হয়েছে কি নাই হওয়া এইবর কথা এক্সপ্লেইন দিব তোমার দরকার নাই কারণ তোমাকে জানাই যে মো ভিডিও কেন আহে তারপর এটা কমেডি চ্যানেলটার কারণে অকমান লাগি আছো যাতে ইমান দিন যেটা যেহেতু ভিডিও নিদিলোয়ে বহাগ মাহত সো যেটা ভিডিও আহক এটা ভাল ভিডিও আহক নাকি কোয়া তার আগত একটা সরু ভিডিও আসবে কমেডি ভিডিও যদি মানে ভিডিও শ্যুট করে থাকছিল এডিট করা নাছিল কিছুমান ও গলু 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 কিছুমান কিছুমান যেমন সিনের কারণে যেমন সিন আকো রিশুট করবলগীয়া হয়ে আছে সেইটো কারণে মোবাইলে করা ভিডিওটো আপলোড দিয়া নাছিল তার আগত এই ব্লগটো আজি বনার কারণ এটাই হয়ে গেল যে এখন বাবার বাইকখনের উপর যেটা আজি এখন বাইক কিনা মূল আজি প্রায় জানুয়ারি ফেব্রুয়ারি মার্চ এপ্রিল মে ফোর মান্থসে হল অলমোস্ট সো চারি মাহ মানে কি কি বেয়া পাইছো কি সেইটো চারি মাহ মোক কি কি প্রবলেম আছে মানে সেইখিনি নকও চারি মাহ মানে আজিলেকে এই বাইকখন সার্ভিসিং দিয়া নাই এতালেকে এবারও চাব দেই এতালেকে সার্ভিসিং এবারও দিয়া নাই আর এখন মানে কিলোমিটার চলালো 1299 মানে এক কিলোমিটার চলালে 3000 হব আর 3000 কালি মো একটা প্রবলেম দিলে কালি কি প্রবলেম দিলে এই এক্সজস্টালের এই এক্সজস্টালের পুরো ধোঁয়া ওলাইছে এই সাইডটো গলাই দিলে দেখিছে না এইখন যে এইখন দেখিছে এই সাইডটো গলাই দিলে ইমানে ধোঁয়া ওলাইছে ধোঁয়া ওলাই গলাই দিছে এই এক্সজস্টালে কালি রাতে মই আমার ঘর ওর নামঘরটা ভাওনা পাইছিল তালে গেছিল বাইকখন আর মই আহোতে একটা অকমান ছুটাইছিল জাস্ট এই স্পটটোর কারণে গোটে বাইকখনই বরবাদ হয়ে গেল স্যার এইবার কোনে স্ক্রেচ মারি দিয়ে মোক গম নাপাব যেদিনে তাতে স্ক্রেচ মারি দিয়ে বুঝক এই স্ক্রেচ মারি দিয়ে রখাই থাকতে করে এইবর রখাই থাকতে এই এই পালটো উঠাব লাগিব কিবা কৰি নহলে গ্ৰাফিক্স মাৰি দিব লাগিব সো তাৰপিছত ৰাতি যেতিয়া মই মানে চলাইছিলোঁ ৰাতি প্ৰায় এটা বজাত মই চুটাইছিলোঁ চুটাই পেলাই মই গাবা ঘৰৰ ওচৰলৈকে আহিলোঁ ঘৰৰ ওচৰৰ পৰা আকৌ ৰিটাৰ্ণ হ'লোঁ আমাৰ নামঘৰলৈকে সো সেইকণ মই ফালি গৈছিলোঁ ফালি যাওঁতে বাইকখন এবাৰ মিছ মাৰিলে এবাৰ মিছ মাৰিছে ষ্টাৰ্টটো মাজে মাজে মানে তেল শেষ হোৱাৰ আগত যেনেকুৱা হয় মানে তেনেকুৱা মিছ মাৰিছে আৰু তেল আছে অলৰেডি গাড়ী বাইকত মিছ মাৰিছে মিছ মৰাৰ পিছত তাত গৈ মই বাইকখন যে ৰখাইছোঁগৈ দেখিছোঁ পুৰা ধোঁৱা ওলাইছে পুৰা ধোঁৱা মানে ধোঁয়া মানে সেইটো ধোঁয়া নহয় আকৌ যে ক'লা ধোঁৱাটো যে মানে লাইক ক'লা ধোঁৱাটো নহয় এইটো সেই ধোঁৱাটো মানে জুই ধোঁৱাটো মানে আৰু মাজে মাজে এটা প্ৰব্লেম যে ডিবি কিলাৰটো খোলা আছে কাৰণে মই এই ভিডিঅ'টো এইটো কাৰণে মনে যে ডিবি কিলাৰটো খোলাৰ কাৰণে মোৰ বাইকখনৰ কাৰণে ভাল হৈছে নে বেয়া হৈছে চ' সেইটো কাৰণে ক'বলৈ এই ভিডিঅ'টো মই বনাইছোঁ লাষ্টলৈকে চাই থাকা মই সকলোখিনি ক'ম এতিয়া মই যাওঁ চিপছৰ পেকেট এটা লৈ আহোঁ ভোক লাগিছে ভাতকেইটা খাই লওঁ তাৰপিছতে ব্লগটো আকৌ কণ্টিনিউ কৰিম কালি এখনো হেৰি মাৰিলে ন গম পোৱা নে ধোঁৱা মাৰিছে এইখন বাইকত হেৰি কুলেন কেইখন লওঁতা মোবিল সেইখন ধোঁৱা মাৰি গলি গ'ল এইখন গলি গ'ল হেৰি মাকৃতি পাছ কেতিয়াবা মাতিছিল দেখোন নগ'লোহে পইচা নাই কাইছ পইচা নাই এইটো মোক কিউ আৰ ক'ড কোনোবাই যদি কিবা দিব বিচাৰে দিব পাৰে দেই সো গাইজ আমি এটা ফুৰিবলৈ ওলাই যাওঁ বাই বাই গাইজ এখন বাইক মই ইয়াত থৈ গৈছোঁ আৰু ইয়াৰ কি প্ৰব্লেম কি ন প্ৰব্লেম সেইটো মই আহি পেলাই কমি পতোৱা কেলে গৈ আছে ওপৰত দেখা মেঘালি সৰি কি ঐ চাট কিন্তু বেয়া দিলে আকৌ দেই চাট বেয়া দিলে এই চাট আকৌ বেয়া দিলে এইটো ব্লগত যাবই চাট আকৌ বেয়া দিলে সময় আহে সবৰে উচিত সময়ত মই উচিত উত্তৰটো দিম কেলকুলেটৰ হিচাপ কৰিব পাৰি বোলে দেৰগাঁওখনৰ অৱস্থা চব কেনেকুৱা হৈ গ'ল কেনেকুৱা আছিলে আমি পঢ়ি থাকোঁতে এতিয়া কেনেকুৱা হ'ল চব ভাঙি দিলে অৱস্থাত আৰু ময়ো চাৰিআলিলে দিনত আজি বহুত দিনৰ মূৰত আহিছোঁ ব'ল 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 এইখিনি আগতে পুলিচ পইণ্টটো আছিলে এইবোৰ চব ভাঙি মেলি অৱস্থা নাইকিয়া কৰিলে আৰু এতিয়া গৈ আছোঁ গাইজ ভাওনাৰ নাট এখন বিচাৰিবলৈ দেখি প্ৰিণ্টিং প্ৰেছ এটা আছে য'ত ভাওনাৰ নাট পায় আগতে মানে আজি চাৰি পাঁচ বছৰমান আগতে আহিছিলোঁ তাৰপৰা আজি আহিছোঁ চাই যাওঁ বোলো
বহুত দিনৰ মই এফালে আহিলো যেতিয়া আগৰ স্মৃতিবোৰ অকণ সোঁৱৰাই যাওঁ। এইটো আমাৰ কলেজৰ মানে জুনিয়ৰ কলেজ, যেতিয়া 11-12 পঢ়িছিলোঁ, সেইখিনি অনিল ছাট হাউচ, অনিল দা বুলি কওঁ আমি। ইয়াতে আমি ডেইলি 11-12 অকল ইয়াতেই কটালোঁ। কলেজৰ পৰা অকলে ছুটি দিলে ডাইৰেক্ট আহি ইয়াতে আমি আড্ডা মাৰোঁ, জালমুৰি আলু ছাট খাওঁ। আজি বহুত দিনৰ মূৰত আহিছোঁ, প্ৰায় আজি এবছৰমানৰ মূৰত ইয়াত সোমাইছোঁ। আহি অহাটো হৈ থাকে মানে কিবা কামত অহা হয়, কিন্তু আজি বিনা কামত আহিছোঁ ফুৰিবলৈ। আগতে এই অনিল ছাটখন আছিলে, সেইখিনি আমি যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া সেইখনত আছিলে, যে ৰাস্তাটো ভাঙি দিলে তাৰপৰা ইয়ালৈ লৈ আহিলে এখন ডাঙৰ কৰিলে। আজি বহুত দিনৰ মূৰত সোমাইছে ইয়াত মই। কলকাতা জালমুৰি খোৱালে বহুত বেয়া, অপাইচ। কিন্তু আগতে আমি যিকেইটা খাই থাকোঁ সেইকেইটা খাই থাকে ভাল, নতুন এটা ট্ৰাই কৰিবলৈ গ'লে খাবলৈ বহুত বেয়া হৈ যায়। আৰু এনেকুৱা মোৰ লগত বহুত বেয়া হৈছে। এতিয়া গাইছে আমাৰ স্কুটি ঠিক মাৰিব লাগে, এই একবাৰে হ'ল এবাৰ। আমাৰ জুনিয়ৰ কলেজ আছিলে, মই 11-12 ইয়াত পঢ়িছিলোঁ, ৰেডিয়েট কলেজত, এইখন কলেজ। মই 11-12 ডিচি পঢ়িছিলোঁ, কাৰণ মোৰ মানে মায়ে মানে সৰুৰ পৰা শিকাইছিল যে য'ত তোমাৰ ইজ্জত নাই, য'ত তোমাক সন্মান নকৰে, তালৈ তুমি কেতিয়াও ঘূৰি নাযাবা। সেইটো কাৰণে মোক যোৱা নাছিলে, মোৰ কলেজত মোক সন্মানেই নাছিলে, মোৰ ইজ্জতেই নাছিলে, সেইটো কাৰণে মই কলেজ অহাই নাছিলে, মই ডিচি পঢ়িছিলোঁ। গাইজ হেল্ল' গাইজ, গুড মৰ্ণিং, চিম ব্লগ আনাদাৰ ডে। এতিয়া মই গৈ আছোঁ শনি মন্দিৰ। আজি মই ঘৰত বহুত গালি শুনিছোঁ, বহুত গালি শুনিছোঁ, কাৰণ আজি মোৰ উঠা দেৰি হৈ গ'ল। মই মৰ্ণিঙেই যোৱা কথা আছিলে যোৰহাট, মই কালি কৈছিলোঁ যে চাৰ্ভিচিঙত যাব লাগিব বাইকখনৰ। এতিয়া মই বুজি নাপালোঁ কি কাৰণে হৈছে মানে, তাৰপৰা সেইটো কাৰণে যিহেতু ৰাতিপুৱা সাৰ নাপালোঁ, সেইটো সাৰ নোপোৱাৰ কাৰণে বহুত গালি খাইছোঁ। তাৰপৰা এতিয়া শনি মন্দিৰ যাওঁ, কাৰণ মোৰ গাত শনি লাগি আছে কাৰণে মই শনি মন্দিৰত চাকি দিব লাগে। নাই শনি মন্দিৰত চাকি দিব লাগে, সেইটো কাৰণে আমি শনি মন্দিৰ যাওঁ। মোৰ লগত ওলাইছে মায়ে সেইটো ব্লগত নোলায়, মায়ে এতিয়া কাটিছে। মই এতিয়া দুখনমান ফটো দেখাই আছোঁ, দুখন মায়ে কান্দি আছে, কি কাৰণে গম পাইনে? কাৰণ মোৰ লগত ফটো মাৰিবলৈ নাপালে কাৰণে। মই ফটো মাৰি আছিলোঁ, মায়ে একেলগে ফটো মাৰিম বুলি ক'লে আৰু মই নামাৰ বুলি ক'লোঁ, সেইটো কাৰণে মায়ে ভেগাকৈ কান্দি দিলে। চ' গাইজ, এতিয়া যিহেতু আমাৰ দেৰগাঁওখন ভাঙি দিলে, সেইটো কাৰণে শনি মন্দিৰটো বিচাৰি পাবলৈ বহুত টান, বিচাৰি হৈছে বহুত দেৰি, তাৰপৰা বিচাৰি পাবলৈ এনেকুৱা হৈ গ'ল চব ভাঙি দিয়াৰ কাৰণে। এতিয়া এইখিনিতে আমি চাকি এগছ দিম, চাকি এগছ দি যাম আৰু। তাৰপিছত একো খোৱা নাই, কিবা এটা খামগৈ। আমাৰ খানা চলি আছে, ৰুটি বোলে তাৰকা খাই আছে, মই চলি লৈছোঁ, তাৰপৰা খাই মেলি আমি ঘৰ যাম। চবকে সুধি মেলি এইখন বাইক মই চলাই মেলি লাষ্টত এইটো গম পালোঁ যে এই প্ৰব্লেমটো মোৰ ডিবি কিলাৰ খোলাৰ কাৰণে হোৱা নাই, এই প্ৰব্লেমটো হৈছে মোৰ চাৰ্ভিচিং নিদিয়াৰ কাৰণে, য'ত মানে মোৰ কুলেন আৰু মবিল কম হৈ গৈছে। চ' সেইটো কাৰণে মোৰ এই সেইটো মানে হেৰি ধোঁৱা ওলালে আৰু গৰম হৈ গৈছিলে বাইকখন পূৰা। অভাৰঅল এই বাইকখনৰ মোৰ প্ৰব্লেম একো নাই, এই বাইকখনে খালি বহুত ঠেকে আছে। আৰু ইয়াত ড্ৰবেকছ কেইটামান আছে, মই যিকেইটা কৈ দিছোঁ, তোমালোকে যদি কিনিব বিচাৰিছা তেন্তে সেইটো মই এই ব্লগটোত ক'লে চাগে বহুতে গম নাপাব, হ'লেও মই তাৰ লাগিলে আকৌ এটা বেলেগ ব্লগ বনাই দিম। কিন্তু এতিয়াও কৈছোঁ এই বাইকখনৰ সবতছে ডাঙৰ ড্ৰবেকটো হৈ গ'ল, এই বাইকখনৰ ডাবল ষ্টেণ্ড নাই, আৰু দুই নম্বৰটো হৈ গ'ল ইয়াৰ এখন টিউবলেছ নহয়, আৰু ইয়াত যদি কেনেবাকৈ বাইকখন পাংচাৰ হয় তেতিয়াহ'লে এখন খুলিবলৈ মা কৈছোঁ নহয় বিশ্ব ব্ৰহ্মাণ্ড দেখি যাবা তোমালোকে। এইখন বহুত বেয়া খুলিব লাগে, যদি খুলিবলৈ হয় তুমি এই পাৰ্টটো খুলিব লাগিব, তাৰপাছত এই চকা খুলিব লাগিব, খোলা পাছতে তুমি এইখন প্ৰেছ মাৰিব পাৰিবা। পৰাপক্ষত এইখন ইমান জলদি বেলেগ বাইক যেনেকৈ পাংচাৰ হ'ল তেনেকৈ নহয় বাৰু, কিন্তু যেতিয়া হয় একদম বিশ্ব ব্ৰহ্মাণ্ড দেখাই দিব এইটো খাটাং। আৰু তাৰ কাৰণে হেল্পলাইন নাম্বাৰ আছে, কিন্তু হেল্পলাইন নাম্বাৰ ফোন কৰাৰ পাছতো যদি তুমি ক'ৰবাত ফচি আছা, হেল্পলাইন নাম্বাৰ বা ফোন কৰি যদি মানুহ মাতা এপ্ৰক্স, যদি তোমাক 30-40 কিলোমিটাৰ মানৰ দূৰৰ পৰা আহে, তেহেঁতি আধা বাইকৰ পইচাত আমি লৈ গুচি যাব। চ' সেইখিনি কাৰণে লং জাৰ্ণিৰ কাৰণে মই এখন বাইক প্ৰিফাৰ নকৰিম, কাৰণ বহুত ৰিস্কি হয় আৰু বিশেষকৈ ডাবল ষ্টেণ্ডাৰ্ড নাই, আৰু কেনেবাকৈ যদি তোমাৰ হেৰি লগাবও বিচাৰা তোমাৰ কোনো অপশ্যন নাই ইয়াত তুমি ডাবল ষ্টেণ্ড লগাবলৈ। চ' সেইখিনিয়ে মোক ক'বলগীয়া আছিলে। আৰু এই বাইকখন মই লুকছ ৱাইজ এখন বাইক অপি হয়, কিন্তু মেইনটেনেঞ্চ কৰিবলৈ বহুত টান। চ' এই ব্লগটোতে খতম কৰিছোঁ, যদি আৰু কিবা ইনফৰ্মেশ্যন তোমালোকক লাগে ভালকৈ, চ' তাৰ কাৰণে এক্সট্ৰা এটা ব্লগ বনাই দিম। চ' তেতিয়া কণ্টেক্ট কৰিবা যদি ভিডিঅ'টো ভাল লাগিলে, লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা চেনেলটো। চ' টিল নেক্সট টাইম, চি ইউ, জয় হিন্দ, জয় অসম, চাইনিং অফ, তোমালোকৰ মমৰ নিবিড়া, বা চ' চাইনিং অফ, তোমালোকৰ মমৰ নিবিড়া, বাই বাই গাইছ।